যিয়ে নহওক মই যাবই লাগিব। মই জীয়াই থাকি কি লাভ? মোৰ পত্নী আৰু মোৰ ছোৱালীজনীৰ অবিহনে মই জীয়াই থাকিব নোৱাৰো। চাওঁহাতা হওক, মোক যাব দিয়ক, মোক যাব দিয়ক। মোৰ মূৰটো ইমান বিষাইছে। এইজন লৈ সদায় সদায় সেৱা কৰে, কেলে সেৱা কৰে গম নাপাওঁ। আমাৰ এওঁকো সেৱা কৰিছে, মাংসও দিছে। ঘৰত আছে দে বৰা? আছে নে নাই? বাৰু নাই নেকি? অ বৰাণী আছেনে? অ বৰাণী, বৰাণী, আৰে দুইটাৰে মাত বোল নাই, থিয় থিয় স্বৰ্গলৈ গুচি গ'ল নেকি? অ বৰা, হেৰি এনেকৈ চিঞৰিছে কিয়? অকণমান মানে জিৰণি ল'বলৈ শান্তি নাই। হেৰি মইনো কেনেকৈ জানো জিৰণি লৈছে বুলি? জিৰণি লৈছোঁ বুলি ক'ব লাগে আকৌ? হেৰি আলহী মানুহৰ ঘৰলৈ আহিলে এনেকৈ ভেকাহী মাৰি কথা ক'ব নালাগে নহয়। কোন কাৰ ঘৰলৈ আহে হে? এ হ'ব, আপুনি অহাৰ কাৰণে মোৰ ঘৰখন পবিত্ৰ হোৱা নাই। কিয় আহিছে সেইটো কাৰণ কওক। মাথা চাথা গৰম হৈ আছে। ৱা, মোৰ গৰম হ'বলৈ কিয়ে বলে? গান শিকিবলৈ গৈছিল, এতিয়া মাত বোল নাই। হে, একেবাৰে ননচেন্স হৈ গ'ল নেকি? এ ননচেন্স হোৱা নাই, ননচেন্স মইহে হ'ম। চিঞচিয়াই আছে, উফ, সেই চিকাই যে মাতে, সেই তেনেকৈ চিঞচিয়াই আছে। নেপায় নেপায় বৰা, মানুহজনে ইমান গান শিকাৰ দৰে মহান কাম এটা কৰি আহিছে, এনেকে নেগলেক্ট কৰিব নেপায় বৰা। হে নেগলেক্ট কৰা নাই হে, কেওঁ কথা নাই, বতৰা নাই, চা ৰে পা বে। অ বে বুলি ক'লে বুজি পাওঁ, বেলনা মাৰিডাল বিচাৰিছে বুলি। দিবলৈ ভয় লাগে নহয় আকৌ, গালৈ মাৰি পঠিয়াই বুলি। হে এনেকৈ যদি প্ৰতিটো বস্তু বিচাৰে, মই বাৰু কেনেকৈ দিওঁ? হে একো নুবুজো, বুজিও নাপাওঁ, বিচাৰে কিবা দিওঁ কিবা। ভাল ভাল বুজিছে নাই, এনেকে ৰিয়াজ কৰি থাকিলে দেখিব এগৰাকী ডাঙৰ গায়িকা হৈ গৈছে। উৎসাহে দিব লাগে। ঠকহে উৎসাহ দিব, কিবা বিচাৰে কিবা দিওঁ। খঙতে বাৰু মোৰ গালৈ সেই গৰম পানীৰ গিলাচটো মাৰি পঠিয়াব লাগেনে? যথেষ্ট অশান্তি হে। ইয়াকে ত্যাগ বুলি কয় বুজিছে? অৱশ্যে আপোনাৰ নিচিনা মতা মানুহে ত্যাগৰ অৰ্থ বুজি নাপায়। সেইবোৰ বাদ দিয়ক, বৰাণীয়ে গান শিকাৰ কাৰণে বাহিৰত গান গাবলৈ মই ভূপেন্দ্ৰ সংগীত কেইটামান লিখি আনিছোঁ। বৰাণীৰ কণ্ঠত বৰ ভাল লাগিব। হয়নে? বৰাণীয়ে কোনটো গাব? তেওঁ নিজে লিখিলে ৰাভা সংগীত। মই উৎসাহ পাই একুৰিমান জ্যোতি সংগীত লিখি পেলালো। আপুনি গান লিখে? এই স্বৰচিত ৰাভা সংগীত হয়নে নে আনৰ পৰা চুৰ কৰি লিখি অনা? হে চব চুৰ হ'ল বুজিছে, বিশেষকৈ এই গানৰ পৃথিৱীত গান সুৰ চব চুৰ। হেৰি মই চুৰ হ'বলৈ নিদিওঁ, চিধা বাপেকে গড্ৰেজত সোমোৱাই লক কৰি থৈ দিছোঁ, কৰক চুৰ। গুড, বঢ়িয়া কাম কৰিছে, ভাল। বৰাণীক এবাৰ লগ কৰি যাব পৰাহেঁতেন ভাল আছিল। এতিয়া লগ নকৰাই ভাল হ'ব নেকি? কেলে? চামুচ এখন বিচাৰিছিল, মই ভুলতে হেতা এখন দি থৈ আহিলোঁ, এতিয়া বা সেই হেতাখনেৰে কাক মাৰো কৰি আছে। অ আপুনি ভিতৰলৈ যাব নহয়, যাওক, ভয় নকৰিব। হয় নেকি? নেযাওঁ দিয়ক। নেযায়? হেৰি হেতাখন দেখি দেখি কিবা এলাৰ্জি হৈ গৈছে, ঘৰতো হেতা ইয়াতো হেতা, এই হেতাখন লৈ পেলাই ইমান হেতা অপৰা কিয়? এইখন বৰ্জন কৰিব লাগে, মানে বেন কৰি দিব লাগে। আহোঁ দিয়ক। আণ্টি, অ আণ্টি, আণ্টি, অ আহা বহাচোন। না না আণ্টি, দেৰি নকৰোঁ, তাই ৰেডি হ'লনে? নাই, তার গাটো ভাল নহয় জানা, আজি না যাও বলি কইছে। কি ওহো, বৰ বেয়া হল নহয় কথাটো। আজি মানে গানৰ সেন্সটো বুজাই দিয়াৰ কথা আছিল, আৰু মই তেখেতক কথা দি থৈ আহিছিলো। নহয় জানানে, সঁচাকে তার গাটো বৰ বেয়া, বিৰাট মূৰৰ বিষ হৈছে, দেউতাকে দৰৱ আনিব গৈছে। মূৰো গাটো ভাল নহয় জানানে। ওহ, আপোনাৰো গা বেয়া, এতিয়া ভাল পাইছে? অলপ আৰাম পাইছো। এতিয়া কি কম তাকেই ভাবিছো। কাইলৈ যাব বুজিছা? এটা কাম কৰিম দিয়া, কাইলৈ ময়ো তাইৰ লগত যাম, মোৰো চোৱা হ'ব আৰু তাইও অকণমান সাহস পাব। আপুনি বৰ্ষাৰ লগত যাব? তাৰমানে আপুনি এতিয়াও মোক বিশ্বাসত ল'বই পৰা নাই। তাইৰ কাৰণে মই কি কৰা নাই বাৰু কওকচোন? নিজৰ কাম বন ক্ষতি কৰি হ'লেও তাইক সময় দিছোঁ, আৰু এতিয়া বৰ বেয়া লাগিল শুনি। নে তাই কিবা আপত্তি কৰিছে? আহ, তুমি নুবুজা কিয়, এই মোৰ জানো চাবলৈ মন নাযায়। আহা চাব না, যিদিনা গান ৰেকৰ্ডিং হ'ব ষ্টুডিঅ'ত সেইদিনা চাব, আৰু তেতিয়াহে মজাটো পাব। এ নাই, মানে আগে পিছে অকলে ওলাই মেলি যোৱা নাই নহয়। তাকেই, এডভান্স হ'ব লাগে, আৰু আমাৰ গানৰ ক্ষেত্ৰখনটো ঠিকেই আছে, এক্ট্ৰেছ হ'ব লগা হ'লে এইটো মৰিয়েই যাব। এটা কাম কৰিবা, এই কামটো হৈ যাওক দিয়া, এই মোক পাৰিলে এই চিৰিয়েল টিৰিয়েল এখনত এক্টিং কৰিবলৈ চাঞ্চ এটা দিবাচোন। আপুনি চিৰিয়েল কৰিব?
তাকেই কওক না, সেইটো মোৰ বাও হাতৰ খেল। এতিয়া নালাগে দিয়া, তাইৰ কামটো হৈ যাওকচোন বাৰু। হৈ যাবতো, আপুনি কি চৰিত্ৰ কৰিব মোক সেইটো কওক। হ'ব মই কম দিয়া, একাপ চাহ খোৱা। না না আন্টি, এতিয়া চাহ নাখাওঁ। আহ, তাইক কাইলৈ 5 বজাত ৰেডি হৈ থাকিব ক'ব, আৰু অকণমানটো কম্প্ৰমাইজ কৰিবই লাগিব। এতিয়া মই আহোঁ। এই 5 বজাত দেখোন সন্ধিয়া হৈ যাব। আন্টি, এইখন মহানগৰী হয়, 5 বজাত কামবোৰ ষ্টাৰ্টহে হয়। এতিয়া আহোঁ, আহিছোঁ। ৱা, ইমান দেৰি হ'ল, এটা কাষ্টমাৰো নাই পায়। ৱা, মানুহবিলাকে মোক এনেদৰে চায় যেন বহুদিন বিয়া নোহোৱা ছোৱালীয়ে। কি কৰা যায়, বৰ ভোক লাগিছে পাই, আগত থাকিও খাব পৰা নাই। নাই, নোখোৱাই ভাল। ঐ, কি কৰিছ? সেই সোপা গোটেই সোপা সোমোৱাইলে ডিঙিত লাগি ধৰিব। হে নাই নাই নাই, বাৰু সেইবোৰ বাদ দেচোন, বিক্ৰী বাৰ্তা কেনেকুৱা চলিছে? অ কাইদেউ, বিক্ৰী একেবাৰে নাই পাই, মানুহবিলাক স্বাস্থ্যৰ প্ৰতি অলপো সচেতন নহয়। ফল মূল খাব লাগে, তেহে স্বাস্থ্য ভাল হ'ব। আচলতে তই বিক্ৰী কৰিব জনা নাই, কেলে এডভাৰটাইজটো দেখা নাই, এনেকৈ যে কিবা জিভা লৰফৰাই থাকে। দেখিছো দেখিছো, 10 টকাত যে 4টা পায়। অ, তেতিয়াহ'লে ময়ো তেনেকে ক'ব লাগিব, হয়নে? হে তেৰি, তেনেকে গাই থাকিব নালাগে, বেলেগ প্ৰচেছ আছে। কাষ্টমাৰ আহি তোক সুধিব, এই কলকিটা ভালনে? অ, সুধে সুধে, মই একেবাৰে ভাল বুলিয়ে কওঁ। তাকে তই ডেমনষ্ট্ৰেশ্যন কৰি দেখুৱাব লাগিব। কেলে পানী ফিল্টাৰ মেচিনবিলাক দেখা নাই? হেমা মালিনী বাইদেৱে কেনেকে খায়, মানে ক'ব খোজে পানীখিনি কিমান পিয়ৰ। ময়ো খাইছো চাহ। এ হয় হয়, দেখিছো পাই। তই কাষ্টমাৰ আহিলে চিধাই কল এটা লৈ আহিবি, আনি পেলাই বখলিয়াই ল'বি, বখলিয়াই পেলাই টপাটপ খাই দিবি। হ্যাঁ, তারমানে বস্তুটোত প্রত্যেকটোতে আর্ট এটা লাগিব। কেনেকৈ? এনেকৈ চিঙিলো, তারপর গুছালো, তারপর এনেকৈ খালো, হবনে? তারপর তুই টকালি এটা মারবি, তারপর কাস্টমার তোর পর বস্তু লৈ গুছিয়ে যাব। এ র র, মুখ দেখ, মুখ দে, মই দেখুৱাই দিওঁ। হ্যাঁ, এনেকে গুছাবি, বুঝছেন না? গুছাই এনেকে খবি, খাই পেলাই তই টকালি মাৰিবি। তাৰপিছত তোৰ চিন্তা নাই, আৰু গৈ থাকিব, বুজিছ নাই? হেৰি নহয়, মই যাওঁ, বুজিছ? বিনা পইচাত মই কিমান শিকাম, এই কেওঁতে বিনা পইচাত শিকাওঁতে শিকাওঁতে দেউলীয়া হৈ গৈছোঁ। এতিয়া মই আহোঁ, কাইলৈ মই 2টামান কল আকৌ খাই যাম দেই। এতিয়া মই গৈছোঁ দেই। ৱা, কাইদেউ দেখোন বৰ ভাল বুদ্ধি এটা শিকাই দি গ'ল। এনেকৈ ল'ম, এনেকৈ চিঙিম, এনেদৰে গুচাম, তাৰপাছত খাম, খাই টকালি মাৰিম। আন্টি, কোন ন? এ মই হে। কোন মই? ৰবাচোন, অ তুমি আহা আহা, বহা বহা বহাচোন। মানে বুইছা, ডিঙিটো অকণমান চেৰচেৰাই আছে, মানে মই গান মানে আগতে গাওঁ, এই সা ৰে গা মা গানটো আগতে গোৱা নাই যে। হ'ব হ'ব, অভ্যাস কৰিলে হৈ যাব, আজি প্ৰথম নহয়। আচ্ছা, মই পাৰিমনে বাৰু? পাৰিব পাৰিব, কিয় নোৱাৰিব? ঠিক আছে, তুমি কৈছা যেতিয়া মই পাৰিম। তুমি বুইছা, আমাৰ মাজনী থাকোঁতে আহিব লাগিছিল, মানে আমাৰ মাজনীৰ মাতটো বৰ ধুনীয়া আছিলে, গান শিকিলে পাৰিলেহেঁতেন। মাজনী মানে? মানে মোৰ ছোৱালী, এই মুনতকৈ সৰু, তাইক বিয়া দিলোঁ, এতিয়া মুম্বাইত থাকে। আচ্ছা, কথা এটা কওঁ বুইছা তোমাক, এই বৰাণী আৰু ব্ৰহ্মণী যে বৰ বেছি পাত্তা নিদিবা বুইছা, মানে সিহঁততকৈ মোক অকণমান বেছি ভালকৈ বেছিকৈ শিকাবা, মানে যিমানে নহওক মই ঘৰৰ মালিকনী দিয়াচোন। আৰু মোৰ ভাড়াতীয়াৰ পৰা ধৰা গান শিকি সিহঁতে যদি মোতকৈ বেছি ভালকৈ গান গায়, দেখিবলৈও অকণমান বেয়া লাগিব আৰু, নহয় জানো? হ'ব বাৰু, আপোনাক মই অলপ ভালকৈয়ে শিকাম। মই পিছে বেলেগ এটা কথাৰ কাৰণেহে আহিছিলোঁ। কোৱাচোন। মুন্দাৰা বেলেগ নাম্বাৰ আছে নেকি? নাই নহয়।
তারতো এটাই নাম্বার কেলে খুদিলা নহয় মানে তেখেতক ফোন করি আছিল ধরা নাই এ তার কথা বাদ দিয়া বুইছা গাঁলে গলে সব পাহরে তাতে এতিয়া রাস হয়েছে রাসত হি পার্ট লৈছে কোনে মাতে আর তাক তেখেতে অভিনয় করে নাকি এ অভিনয় নু কি আমার তাত মানে পুতা পুখুরীত রাস পাতিছে কি বুলে কালকেতু হয়েছে কালকেতু মুন দাদার নিচিনা ইমান কোমল মাতর লড়া এটাই কেনেকৈ কালকেতু করিব এ হে গাঁর কথা হে বুইছা তাতে আমার এখেতর দেউতাকক মানে মুনর ককাকক গাঁর সকলে বর মানে এ ককাকর কথা মতে ই এবার করেছে সাকে আর রবাসুন মুনর নাম্বার তো কেউ বিচারিলা তেখেতে মোক বেয়া পাইহে গুছি গল মই সরিয়ে কব নোৱাৰিল ভুল তো মোর নাছিল মাই কোৱা কারণেহে মনটো বৰ বেয়া লাগি আছে হব যাও দিয়ক অ যোৱা বাৰু মোক শিকোৱা কথাটো মনত আছে নহয় আছে আছে আহিছো অ আ এতিয়া চাবা বৰানী আৰু ব্ৰহ্মণীক গিৰাই মই কেনেকৈ আগবাঢ়ি যাওঁ ছোৱালীজনীয়ে যে মুনক চৰি ক'বলৈ নাপায় বৰ দুখ কৰি গ'ল কিয় বাৰু কিবা ঘটিছে নেকি বাৰু ঠিকে আছে সি গাঁৱলৈ গুচি গ'ল অন্ততঃ এতিয়া মই নিশ্চিন্ত মনে থাকিব পাৰিম অৱশ্যে ছোৱালীজনী বেয়া নহয় মাকজনীৰহে বৰ্তাও মই খুদ ঘৰৰ মালিকনী গৈছো চাহ একাপো নাযাছিলেও বাপেকটো আৰু ছোৱালীজনীৰ মুখলৈ চাই মই ৰাখিছোঁ নহ'লে অহাৰ দিনাখনে যিখন কৰিছিলে মই আহিয়ে খেদিলোহেঁতেন অ' এতিয়ালৈকে কিমান কল বেচিলি নগদ দহটা বাকীত পাঁচটা আচ্ছা ইলেক্ট্ৰিক কাৰেণ্ট আছেনে নাই কাৰেণ্ট নাই ৰাতি মম জ্বলাব লাগিব অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি ভাইয়া জি ইয়ে কেলা কতিনা করকে দিয়ে হ্যাঁ হিন্দি ভাষী নহয় যেন পাইছো বঙালিতে কও দাদা নমস্কার এই কলাগুলো কত চিনাকি চিনাকি লাগিছে হাতি তই একেবারে ফেস কল একেবারে ফেস কল এনে কই গুসাব অন্য কো খাব গুটে ভাল কল ও মালিক কাইডো আপুনি হে মই আৰু কোনোবা কাষ্টমাৰ বুলিহে ভাবিছিলো ঐ মই কাষ্টমাৰে তই যে ফল মূলৰ দোকান দিছ তোৰ চাকৰি আছে মাজে মাজে গৈ থাকো এয়া এক্সট্ৰা ইনকাম অ মালিক কাইলৈ মোৰ বিয়া ঠিক হৈছে নহয় আশীৰ্বাদ কৰিব কিন্তু দেই এ হ'ব হ'ব কইনা সেই গম পাবয়ে দেখি আছে শহু আৰু শাহুমাই মোৰ মূৰৰ ওপৰত হাত দি আশীৰ্বাদ দিলেও মা আহি আছে একেবাৰে তামোল পাণ পেলাই চিঙা কটা কৰি যাব চিঙা কটা কৰি যাব ঐ তোৰ মাৰ কচাই নি নেকি ৱা কিবিলাক কৈ আছে দিন বা চিঙি থৈ যাব এ আপুনি বুজি নাপাব হে কেট কাইডে কৈছে এনেকৈ ব্যৱসায় কৰিলে অলপ ষ্টেণ্ডাৰ্ডো বাঢ়ে আৰু এক্সট্ৰা ইনকাম এটাও হ'ব হয় নেকি ঠিক আছে প্ৰথমতে মোৰ ভাড়াটো দি দিবি আচ্ছা কল কেনেকুৱা ৱা এইমাত্ৰ দেখোন এটা খাই দেখুৱালোৱে একেবাৰে ফেচ কল কেট কাইডে কৈছে কোনোবা কাষ্টমাৰে যদি কলৰ কথা সোধে এনেদৰে খাই দেখুৱাবলে একেবাৰে টিভি এডভাৰ্টাইজৰ দৰে ঐ কিমান কাষ্টমাৰে খুজিবা আৰু কিমান কল খাবি তই অ তো অ মালিক কাইদেউ এতিয়ালৈ বিশটামান খালো এপাই আচ্ছা এতিয়ালৈকে কিমান কল বেচিলি নগদ দহটা বাকীত পাঁচটা আচ্ছা ইলেক্ট্ৰিক কাৰেণ্ট আছেনে নাই কাৰেণ্ট নাই ৰাতি মম জ্বলাব লাগিব বঢ়িয়া মমবিলাক ৰঙা কাপোৰেৰে ভালদৰে ঢাকি ল'বি সকলোৱে দেখা পায় আৰু সকলোৱে দেখা পোৱাকৈ ওলমাই থাকিবি তেতিয়া কি হ'ব তেতিয়া কি হ'ব তেতিয়া সকলোৱে গম পাব দোকানৰ লাল বাতি জ্বলিছে খতম কৰ আই খতম কৰ কেওঁত যেতিয়া নামিছে তোৰ উন্নতি নহয় পাৰে লাগে ৰহ মোটা ভাই ৱাহ
ইমান ধুনীয়া টোপনি এটা আহিছিল, এ মালিকাইদেউ জগাই দিলে। উফ, ভোক লাগি গ'ল নহয়, এইটোকে খাই দিওঁ পাই। আপুনি ছোৱালীজনীক এইবোৰ কি শিকাইছে? মই কি শিকালো? মইতো তাইক একো বেয়া কথা শিকোৱা নাই। বাপেকটো হৈ মই বেয়া কথা শিকাম নেকি? কি বেয়া দেখিলে বেয়া ব্যৱহাৰ কৰিলে প্ৰতিবাদ কৰিব লাগে? ঠিকেইতো কৈছে, তাই মোক সুধিছে বেয়া ব্যৱহাৰ কৰিলে কি কৰিব লাগে। মই কৈছো প্ৰতিবাদ কৰিবি, মই তাইকটো মারপিট কৰিবলৈ কোৱা নাই। কিহৰ বেয়া ব্যৱহাৰ? কোনে বেয়া ব্যৱহাৰ কৰিলে? অকণমানো ষ্টেণ্ডাৰ্ড নহয়, স্মাৰ্ট নহয়। এই কোনোবাই মুখৰ ফালে চাই দুআষাৰমান কথা ক'লে বেয়া ব্যৱহাৰ কৰা হ'ল নেকি? কাটু গাত লাগিলে বেয়া ব্যৱহাৰ কৰা হ'ল নেকি? হেৰা, তুমি তাইৰ মাক, মোতকৈ তাইৰ সমস্যাবাৰৰ কথা তুমি বেছিকৈ বুজিব লাগে। অ, মই বুজিছো। হেৰি, এই নাৰী পুৰুষ সকলো সমান। পুৰুষৰ প্ৰতিটো কথাতে যদি নাৰীয়ে এনেকে অত্যাচাৰ, বেয়া ব্যৱহাৰ বুলি ধৰি লয়, তেনেহলেতো কোনোৱে একো কৰিবই নোৱাৰিব। চিনেমা কেনেকৈ কৰিব? তোমাৰ যুক্তি মানিবলগীয়া, তথাপি মই তাইৰ বাপেক যে, তাই কিবা এটা ক'লে মই শুনিব লাগে। যি কৰা কৰা, আৰু শুনা, তুমি তাইৰ লগত যোৱাটো খাটাং কৰিবা। তাইক অকলে নপঠিয়াবা নেকি? ওহ ৰাম, উদয় আছে নহয়, ক'তনো অকলশৰীয়া। আৰু বুজিছে, ল'ৰাটো বৰ ভাল। এই আজিৰ যুগত কোনটো এনেকুৱা সহায় কৰা মানুহ আছে বাৰু কওকচোন। আৰু এটা কথা নহয়, এই উদয়ে মোক টিভি চিৰিয়েল এখনত চান্স দিম বুলি কৈছে। এ কি হ'ল, একেবাৰে জাপ মাৰি উঠিলে যে? তাৰমানে মই টিভিত ওলাব নালাগে, মোৰ উন্নতি হ'ব নালাগে? নে টিভিত ওলোৱাটো বেয়া কথা? কিয় বেয়া হ'ব? নহয় মানে কথাটো হঠাৎ শুনিলোতো, ভালেই হ'ল দিয়া। ছোৱালী হ'ব গায়িকা, তুমি হ'বা অভিনেত্ৰী, আৰু মই কি কৰোঁ তাকে ভাবিছোঁ। হ'ব দিয়া, মই গাঁৱৰ ঘৰলৈ গুচি যাম। টুকুনাৰ সস্তু সদায় একেই থাকিব, একো এটা উচ্চাকাংক্ষা নাই। আরে বাপরে, মহানগরীর ভিতর ফেউরা, এক তোর কানের কাকত ইমান জোরে শিয়রছে। আরে বাপরে, মহানগরীর ভিতর ফেউরা, এক তোর কানের কাকত ইমান জোরে শিয়রছে, কত লুকায় আছে ফেউরাটু? এ হব, বড় বেশি করব না লাগে। তেরিকা কি কথা কোয়া হে, তুমি শুনা নাই? মই নিজ কানে শুনিছো, মোর কানের কাকতে শিয়রছে বিদ্যা মাইরি। কেন শুনিম বাৰু, মইহে সারে গামা পা প্র্যাকটিস করি আছো। আচ্ছা, ফেউরার মাত আর সারে একে ওরা, এই রাতিখন ভয় খোয়া কাম নকৰিবা হে। আর ওসর সুবুরি আয়ু দিন তো কষ্ট করে রাতি অল শান্তিরে শুইছে, তেওঁলোকক ভয় নুখুয়াবা নেকি? মানে কথা হৈছে কি, রাতি মাতটো বহুত দূরলৈ যায় তো। এনেকে হলে আর মই কি শিকিম? অ, বুঝছে নাই, আজি বরখা আহিছিল। বরখা? কোন বরখা? অ, আপুনি এতিয়া বরখাক চিনি নোপোৱা হল? এই গান শিকোৱা ছোৱালীজনী, তাই তাইক মই কৈছো মোক ভালকে শিকাই দিবলৈ, একদম মই ফার্স্ট ক্লাসকে শিকিব লাগিব, বুঝছে নাই? বৰাণী আৰু ব্ৰহ্মণীক মই আগবাঢ়িবলৈ নিদিওঁ। একদম নিদিবা, আমাৰ যিটো অসমীয়া মানুহৰ স্বভাৱ, পিছফালৰ পৰা টানি ধৰিবা। বাৰু, তাই আহিছিল কিয়? এই মুনৰ ফোন নাম্বাৰটো বিচাৰি আহিছিল। মুনৰ ফোন নাম্বাৰ? মই দেখোন মুনৰ ফোন নাম্বাৰ তাইক দিছোঁৱেই। নহয় অ', বেলেগ কিবা নম্বৰ আছে নেকি সুধিছে, সেই ফোনটো বোলে সি উঠোৱাই নাই। আচ্ছা, হেৰি নহয়, কথাটো কি বাৰু? কথাটো মানে হ'ল কি, ছোৱালীগৰাকী আৰু মুনৰ মাজত অকণমান ঘনিষ্ঠতা হৈছিল, তাতেই কাহিনীত টুইষ্ট এটা আহি গ'ল। মানে ঘটনা হ'ল কি, এদিন ক'ৰবালৈ যাবলৈ তাই মুনক লগ ধৰিলে। মুনক ক'লে যে তুমি ওলাই মেলি লোৱা, মই তোমাৰ লগতেই যাম। সিও বেচাৰা সাজি কাচি ৰেডি। তেনেতে মাকে আকৌ তাইক উদয় নামৰ ল'ৰাটোৰ লগত পঠিয়াই দিলে, ই বেচাৰা সাজি কাচি ৰৈ থাকিলে। সেই কথাটোতেই চেণ্টিমেণ্টেল হৈ সি চিধাই গাঁও পালেগৈ, কথা সেইটোৱে। কথা তাৰমানে সৌটোহে, কিন্তু তাই কৈছে তাইৰ গাত বোলে একো দুখ নাই, মাকজনীৰ গাত দুখ। আৰা, হ'ব দিয়া, এই মাজৰাতিখন কাৰ গাত দুখ, সেইবিলাক আলোচনা বিলোচনা নকৰোঁ দিয়া। কিয় নকৰিম, কিয় নকৰিম? অ, মানুহজনীৰ গাত দুখ বুলি কোৱাৰ লগে লগে গাত লাগি গ'ল, হয় নহয়? মই নথকা কেইদিনত তেখেত একেবাৰে হৃদয়ৰ ৰাণী হৈ গ'ল, হয় নহয়? হা, হেৰি কওক, কিহৰ কাৰণে আৰু কেইদিন অহা যোৱা কৰিছিল? কওক কওক বুলি কৈছো নহয়, কওক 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 কওক। এই চিবিআই অফিচাৰ, এনেকৈ জেৰা কৰি থাকাতকৈ এটা কাম কৰা, তুমি সাৰেগামাকে প্ৰেক্টিছ কৰা। অ'কে, গুড নাইট, থেংক ইউ, বাই বাই।
ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচি আৰটিআৰ আৰু চাইকেল পিয়'ৰ আগৰবাতি।